পিতা, তোমাৰলৈ বৰ মনত পৰিছে। তুমি যোৱাৰ পাছত ঘৰত যে কিবা এটা ভাল নলগা হ'ল। চব থাকিও যেন একো নাই। তোমাৰ কথা ওলালে মা যে উচুপি পৰে। বহুত টান পিতা, যেতিয়া মাৰ আগত কান্দিব নোৱাৰি। জানোচা মায়ে মনত দুখ পায়। তুমি যোৱাৰ পাছত মাৰ যে মুখৰ পৰা সেই মিঠা হাঁহিটো ক'ৰবাত যে হেৰাই গ'ল। প্ৰতিটো ফেষ্টিভেলত যেতিয়া চবে হাঁহে, নাচে, গান গায়, এনজয় কৰে, তেতিয়া মায়ে ৰুমত সোমাই কান্দে। কয়, পিতা থকা হ'লে এইটো কৰিলে হয়, সেইটো কৰিলে হয়। তেতিয়াও মোৰ মুখত এটা হাঁহি থাকে জানা। কাৰণ মই জানো, ময়ো যদি কান্দো তেতিয়া মা আৰু ভাগি পৰিব। তোমাৰ অবিহনে জীৱনটো বৰ টান পিতা। কেতিয়াবা কি লাগে জানা, তুমি ক'ৰবাত আছা আৰু মই গৈ তোমাক টানি লৈ আনিমগৈ, আৰু আমি আকৌ আগৰ দৰে হাঁহি ধেমালি কৰি থাকিম। পিতা, তোমালৈ বৰ মনত পৰে। আজিকালি কিবা ফূৰ্তি কৰিব মন নোযোৱা হ'ল। নিজৰ কাম বন কৰি মেলি ৰুমতে সোমাই থাকোঁ, কিবা কিবি লিখি থাকোঁ। তোমাৰ যে সেই আধৰুৱা সপোনটো, ষ্টৰিটো মই সম্পূৰ্ণ কৰিব চেষ্টা কৰোঁ। আৰু তুমি শিকোৱাৰ মতে মই চলি আছোঁ। তথাপি কি জানা, তোমালৈ বৰ মনত পৰে পিতা।